হেল্ল' ভিউৰ্ছ আপোনালোকক মোৰ ইউটিউব চেনেল ৰোড টু জ্ঞানলৈ স্বাগতম আজি আমাৰ টপিকটো হৈছে মণিৰাম দেৱান যিটো অসম বুৰঞ্জীৰ মানে আছাম হিষ্ট্ৰীৰ এটা খুব উল্লেখযোগ্য টপিক আৰু এই টপিকটোৰ ওপৰত প্ৰায় বেছিভাগ জব ইণ্টাৰভিউতে কুৱেশ্যন সোধা দেখা যায় তাৰোপৰি আছাম টেট হাইস্কুল বা হাই ছেকেণ্ডেৰী টেটৰ সময়তো মণিৰাম দেৱানৰ ওপৰত কুৱেশ্যন আহে আৰু এ পি এছ চিৰ যিটো প্ৰিলিমছ এক্সাম সেই প্ৰিলিমছ এক্সামৰ যিটো জেনেৰেল পেপাৰ সেই জেনেৰেল পেপাৰতো মণিৰাম দেৱানৰ ওপৰত কুৱেশ্যন থাকে এইবোৰৰ উপৰিও ক্লাছ টেনৰ মানে দশম শ্ৰেণীৰ যিটো সমাজ অধ্যয়ন আছে ছ'চিয়েল ছায়েন্সৰ এটা ইতিহাস বিভাগৰ এটা চেপ্তাৰ আছে অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই পাতৃটো পৰাও চমু টকা আহিলে কেতিয়াবা মণিৰাম দেৱানৰ বিষয়ে লিখিব দিয়া দেখা যায় তো বিভিন্ন দৃষ্টিকোণৰ পৰা এইটো এটা ইম্পৰ্টেণ্ট টপিক হিচাপে বাছি পেলাই মই আজি এই টপিকটোৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ তো আপোনালোকে ভিডিঅ'ৰ কথাখিনি শুনিলে নিশ্চয়কৈ উপকৃত হ'ব তো আমি ফাৰ্ষ্টতে জানো যে মণিৰাম দেৱান কোন আছিল আৰু তেওঁ কেনেকৈ অসমৰ স্বাধীনতাৰ কাৰণে নিজৰ দেহ মন সপি দিছিল তো ঊনৈছ শতিকাৰ অসমৰ সমাজ জীৱনৰ প্ৰভাৱশালী ব্যক্তিসকলৰ ভিতৰত মণিৰাম দেৱান আছিল এজন লেখত ল'বলগীয়া মণিৰাম দেৱানে ওঠৰশ ছয় চনৰ সোতৰ এপ্ৰিল তাৰিখে শিৱসাগৰ জিলাৰ চাৰিঙত জন্মগ্ৰহণ কৰিছিল তেখেতৰ প্ৰকৃত নাম আছিল মণিৰাম বৰভাণ্ডাৰ বৰুৱা দেৱান মণিৰাম দেৱানৰ পিতৃৰ নাম আছিল মুক্তিৰাম ৰামদত্ত আৰু মাতৃ আছিল কৌশল্লা এইটিন টুৱেণ্টি এইট চনত উজনি অসমৰ পলিটিকেল এজেণ্ট কেপ্টেইন নিউভিলে ইংৰাজৰ অধীনত মণিৰামক ৰেভিনিউ চিৰষ্টাদাৰ আৰু তহচিলদাৰ বাদ দিয়ে কিন্তু এইটিন ফৰ্টি ফাইভ চনত কোম্পানীৰ চাকৰি এৰি যোৰহাট জিলাৰ চেনিমৰা আৰু শিৱসাগৰ জিলাৰ চিংলৌত মণিৰাম দেৱানে নিজাকৈ দুখন চাহ বাগান আৰম্ভ কৰে এনেদৰেই তেওঁ প্ৰথম অসমীয়া চাহ বাগাক বাগানৰ উদ্যোক্তা হিচাপে নিজকে পৰিচয় দিবলৈ সক্ষম হৈছিল এইটিন ফিফটি টু চনত পুৰন্দৰ সিংহৰ পুতেক চাৰিং ৰজা কামেশ্বৰ সিংহৰ মৃত্যু হোৱাত তেখেতৰ নাবালক পুত্ৰ কণ্ডৱেশ্বৰ সিংহ চাৰিং ৰজা হয় নাবালক ৰজাৰ হৈ মণিৰামে সেই সময়ত চাৰিং ৰাজ্য পৰিচালনা কৰিছিল এইটিন ফিফটি চেভেন চনৰ শেষৰ ফালে মণিৰাম দেৱানে চাৰিং ৰজা কন্দপেশ্বৰ সিংহক সমগ্ৰ উজনি অসমৰ ৰজা পাতিবলৈ ব্ৰিটিছক অনুৰোধ কৰাৰ উদ্দেশ্যে তেতিয়াৰ ব্ৰিটিছ ভাৰতৰ ৰাজধানী কলিকতালৈ যায় সেই সময়তে ভাৰতত চলি থকা চিপাহী বিদ্ৰোহৰ কথা জানিব পাৰি ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ আৰম্ভ কৰিবলৈ সাজু হ'বৰ বাবে কলিকতাৰ পৰাই কন্দপেশ্বৰ সিংহলৈ তেওঁ পত্ৰ প্ৰেৰণ কৰিবলৈ ধৰে সেই পত্ৰবোৰ ব্ৰিটিছ আৰক্ষী বিষয়া হৰনাথ দাৰোগাৰ হাতত পৰিছিল হৰনাথে শেষবোৰ শিৱসাগৰ জিলাৰ জিলাধিপতি কেপ্টেইন হলৰেডক দিছিল চিঠিবোৰৰ দ্বাৰাই মণিৰাম দেৱানে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ পৰিকল্পনা কৰাৰ বুলি সন্দেহ কৰাত তেওঁক তেতিয়াই কলিকতাত বন্দী কৰা হৈছিল আৰু পিছলৈ যোৰহাটলৈ আনি বিচাৰ কৰি এইটিন ফিফটি এইট চনৰ ছাব্বিছ জানুৱাৰীত যোৰহাট নগৰৰ মাজমজিয়াত আন এজন বিদ্ৰোহী পিয়লি বৰুৱাৰ সৈতে মুকলিকৈ জনচক্ৰুৰ সন্মুখত ফাঁচি দিয়া হৈছিল গতিকে আমি গম পালোঁ যে কেনেকৈ বিদ্ৰোহ আৰম্ভ কৰিব খুজিছিল মণিৰাম দেৱানে মণিৰাম দেৱানৰ প্ৰথমতে ব্ৰিটিছ চৰকাৰৰ লগত খুব এটা ভাল সম্পৰ্ক আছিল কিন্তু পিছলৈ তেওঁ ব্ৰিটিছসকলে যে অসমত অধিকাৰ লাহে লাহে সাব্যস্ত কৰি মোগল আহোমসকলৰ অধিকাৰ খৰ্ব কৰি আছে সেই কথা তেওঁ লাহে লাহে গম পাইছিল আৰু পিছলৈ সেইকাৰণে তেওঁলোকৰ ব্ৰিটিছৰ লগত মণিৰাম দেৱানৰ সম্পৰ্কটোৰ অৱনতি ঘটিছিল আৰু পিছত তেওঁ নিজকে এজন চাহ বাগানৰ উদ্যোক্তা হিচাপে পৰিচয় দিছিল আৰু দুখনকৈ চাহ বাগান খুলিছিল ক'ত ক'ত খুলিছিল চেনিমৰা আৰু চিংলৌত আৰু তাৰপিছতে তেওঁ কণ্ডপেশ্বৰ সিংহক নতুন নতুন সুবিধা দিয়াৰ উদ্দেশ্যে কলিকতালৈ গৈছিল আৰু কলিকতাত থকা সময়তে তেওঁ কি কৰি গম পাইছিল যে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ কথা আৰু গোটেই ভাৰতবৰ্ষত যেতিয়া ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ প্ৰিপেৰেশ্যন আৰম্ভ হৈছিল সেই সময়তে একে সময় মানে সময়তে তেওঁ অসমতো এটা বিদ্ৰোহ আৰম্ভ কৰি ইংৰাজসকলক অসমৰ পৰা খেদি পঠিয়াৰ এটা ব্যৱস্থা কৰিছিল আৰু সেই উদ্দেশ্যে তেওঁ কলিকতাৰ পৰাই কিছুমান চিঠি পত্ৰ তেওঁৰ যোৰহাট আৰু শিৱসাগৰৰ যিবিলাক তেওঁৰ অনুগামী আছিল সহযোগী আছিল সিহঁতলৈ লিখিছিল কিন্তু তেওঁ দুৰ্ভাগ্যবশতঃ তেওঁৰ কিছুমান এনেকুৱা চিঠি তেওঁ কেপ্টেইন হল ৰয়দৰ হাতত ধৰা পৰে আৰু সেইবাবে তেওঁ বিচাৰত দোষী সাব্যস্ত হয় আৰু দোষী সাব্যস্ত হৈ পেলাই তেওঁ পিয়লি আন এজন বিদ্ৰোহী পিয়লি বৰুৱাৰ লগত ফাঁচি কাঠত ওলমিব লগা হৈছিল গতিকে দশম শ্ৰেণীৰ যিটো তোমালোকৰ ইতিহাস বিভাগৰ থাৰ্ড চেপ্তাৰ আছে অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই পাঠটিৰ পৰা মণিৰাম দেৱানৰ ওপৰত প্ৰশ্ন আহেই কেতিয়াবা দিয়ে মণিৰাম দেৱানৰ বিষয়ে এটা চমুটোকা লিখা আৰু কেতিয়াবা দিয়ে যে মণিৰাম দেৱানে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহ অসমত কিদৰে আৰম্ভ কৰিব খুজিছিল আৰু তেওঁ সফল হ'ল নহয় এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায় এইচ এছ এল চি এক্সামত মেট্ৰিক এক্সামত আহি থকা দেখা যায় চ' এই টপিকটো মণিৰাম দেৱান টপিক তোমালোকৰ ক্লাছ টেনৰ ষ্টুডেণ্টৰ কাৰণেই ইম্পৰটেণ্ট আৰু যিবিলাকে চাকৰিৰ চেষ্টা কৰি আছে জব ইণ্টাৰভিউ দি আছে সেই তেনেকুৱা কেণ্ডিডেটৰ কাৰণেও খুব ইম্পৰটেণ্ট ত' আজিৰ মোৰ এই ভিডিঅ'টোৱে যাতে কাৰোবাক উপকৃত কৰে তাৰে চেষ্টাৰে মই এই ভিডিঅ'টো বনাইছোঁ আৰু কোনোবাই যদি উপকৃত হয় মোৰ খুব ভাল লাগিব আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিব থেংক ইউ